গুড মৰ্নিং সকলোকে নমস্কাৰ জনাইছোঁ পুনৰবাৰ মাইক্ৰ'ছফ্ট এক্সেলৰ এটি ইম্পৰ্টেণ্ট এখন ছিটৰ সৈতে মই আপোনালোকক স্বাগতম জনাইছোঁ তো আজিৰ ছিটখন হৈছে যে এমপ্লয় চেলাৰী ছিট মান্থ অফ জুন 2023 মানে আপোনাৰ মান্থলি যিটো চেলাৰী ছিট হয় তো এই চেলাৰী ছিটটো কেনেকৈ আমি বনাওঁ বা চেলাৰী ছিটটো আমি কেনেকৈ তৈয়াৰ কৰোঁ বা কি কি তাত আপোনাৰ থাকে তো সেই বস্তু মই আজি আপোনালোকক দেখাম তো ইয়াতে আপোনাৰ ৰেংক মই ছিটখন অলৰেডি আগতে বনাই ৰাখিছোঁ যে চিৰিয়েল নাম্বাৰ এমপ্লয় নেম ৰেংক বেচিক পে টি এ দিয়ে আমি পাৰ্চেণ্টটো লগাই দিছোঁ কাৰণ আমি যিহেতু একজেক্ট পাৰ্চেণ্টটো আমি নাজানো বা আমাৰ দিয়া নাই চ' আমি এইটো বুজি পোৱাৰ কাৰণে এটা আপোনাৰ পাৰ্চেণ্ট আমি লগাই দিওঁ 3% 6% 12% 8% এইটো তো আপোনাৰ এই ৰেংকটো আপোনাৰ মই আগত অলপ আগত আপোনাক দেখালোঁ যে এটা ডেজিগনেশ্যন বুলি আপুনি দিব পাৰে ৰেংকৰ সলনি অলৰেডি মই আগত আপোনাক দেখালোঁ সেই বস্তুটো ডেজিগনেশ্যন বুলি আপোনালোকে দিব পাৰে তো এইখিনি বস্তুৱে আছিলে আজি ছিটখন তো আপোনালোকে ধুনীয়াকৈ চাই থাকক চেলাৰী ছিট কেনেকৈ বনায় বা ইয়াৰ ফৰ্মুলাবিলাক কি হয় আপোনালোকে গোটেইখিনি ইয়াতে পাই যাব তো মই ইয়াতে এমপ্লয় নেমখিনি প্ৰথম লিখি দিছোঁ প্ৰথম এমপ্লয়জন আছে ৰাজেশ ভূঞা লিখিছোঁ তাৰপিছত আপোনাৰ নেক্সটটো আপুনি যিমান হাজাৰ এমপ্লয় থাকে আপুনি এনেকৈ কৰিব পাৰে আৰু এটা ওপৰৰ ফৰ্মুলা পুট কৰি বাকীখিনি ড্ৰেগ কৰি দিব আপোনাৰ অট'মেটিক ওলাই যাব বাকী তলৰখিনিত আপোনালোকে ফৰ্মুলা পুট কৰিব নালাগে তো ওপৰতো এটাত ফৰ্মুলা পুট কৰিলে হৈ গ'ল তলৰখিনি ফৰ্মুলা পুট নকৰাকৈ হৈ যাব তো মই এইখিনি ইয়াতে নামকেইটা লিখিলোঁ আপোনাৰ ৰেংকখিনি দি দিছোঁ টিচাৰ তাৰপিছত এইটো মই দিছোঁ ক্লাৰ্ক তাৰপিছত এইটো আপোনাৰ অফিচ এছিষ্টেণ্ট তাৰপিছত আপোনাৰ এইটো হৈছে এল ডি তো এই বেছিক বস্তু আপোনালোকে চাই ল'ব মই কেনেকৈ কালাৰ কৰিলোঁ ফণ্ট কালাৰ কেনেকৈ কৰিছোঁ ছেটিং কালাৰ কেনেকৈ কৰিছোঁ আপোনাৰ সেইবিলাক আপোনাৰ বক্সবিলাক কেনেকৈ ডাঙৰ সৰু কৰি সেইবিলাক আপুনি বেছিক যিটো পাৰ্ট হয় হোম পেজৰ সেইখিনি আপোনালোকে চালে গম পাই যাব আপুনি আগৰ ভিডিঅ'বিলাক চাই ল'ব ধুনীয়াকৈ তাত গোটেইখিনি বস্তু ডিটেইলছত দিয়া আছে সেইটো কৰিলোঁ টিচাৰ ক্লাৰ্ক অফিচ এছিষ্টেণ্ট আৰু এল ডি মই কেইটা দিছোঁ এতিয়া আপোনাৰ বেছিক পে যিটো আপোনাৰ বেছিক পে হয় সেইটো আপুনি ইয়াতে দি দিব মই আপোনাৰ এনে আনুমানিক এইটো মই নিজৰ মতে দিছোঁ যাতে বস্তুখিনি বুজাব পাৰোঁ আপোনালোকক তো বুজিব পাৰ কাৰণে দিছোঁ আপুনি যেতিয়া কোনোবা অফিচত কাম কৰিব বা কোনোবা এটা আপোনাৰ যিকোনো এটা আপোনাৰ ডিপাৰ্টমেণ্টত যদি আপোনাৰ কাম কৰে তাত যদি আপুনি এনেকৈ ধৰণৰ কাম কৰিব লগা হয় তাত আপোনালোকক সেই বস্তুখিনি দি দিব কি বেছিক পে কিমান হয় আপুনি ট্ৰেভেলিং এলাউঞ্চত কিমান কাটিব ডেইলি এলাউঞ্চত কিমান কাটিব HR হোম ৰেণ্ট এলাউঞ্চত কিমান কাটিব MA হৈছে মেডিকেল এলাউঞ্চ তো ফুল ফৰ্মবিলাক আপোনাক মই এবাৰ কৈ দিছোঁ টি হৈছে ট্ৰেভেলিং এলাউঞ্চ DA হৈছে ডেইলি এলাউঞ্চ MA হৈছে মেডিকেল এলাউঞ্চ HR হৈছে হোম ৰেণ্ট এলাউঞ্চ PF হৈছে প্ৰভিডেণ্ট ফাণ্ড এইকেইটা শ্বৰ্টকাট মানে শ্বৰ্ট ফৰ্ম আপোনাৰ ফুল ফৰ্মকেইটা মই দি দিছোঁ এতিয়া মই টিয়ে ওলাব লাগে যে টিয়েটো ক'ৰ পৰা ওলাম বেছিক পেৰ পৰা চববিলাক আমি বেছিক পেৰ পৰা ওলাম যেনেকৈ বেছিক পেটো মই ক্লিক কৰি D3 আপুনি ডাইৰেক্ট ক্লিক কৰি দিব ইনটু কিমান পাৰ্চেণ্ট মোক ইয়াতে দিছে টিয়েৰ কাৰণে 8% মানে 100 টকা যদি 8 টকা হয় 42,500 টকাত মই কিমান এলাউঞ্চ পাম 3,400 টকা মানে 8% হিচাপত 42,500 টকাত মই কিমান পাম 3,400 টকা তো সেই বস্তুখিনি মই ডাইৰেক্ট এটা ওলাই পিনে ডাইৰেক্ট ড্ৰেগ কৰি দিছোঁ তলৰখিনি মই অট'মেটিকেলি ওলাই দিছে চবকেইটা চাওক বেছিক পেটো যিমান হয় বেছিক পেৰ ওপৰত আপোনাক সেই 8% হিচাপত আপোনাক ট্ৰেভেলিং এলাউঞ্চটো ধুনীয়াকৈ ওলাই দিব এতিয়া আমি ডেইলি এলাউঞ্চটো ওলাম তো ডেইলি এলাউঞ্চটো এনেকৈ ওলাব পাৰে ডেইলি এলাউঞ্চটো 12% দিছে তো 12% হিচাপত 12% হিচাপত কিমান 5,100 আপুনি পালে ডেইলি এলাউঞ্চ মানে দিনত খোৱা লোৱাৰ নামত মানে 100 টকাত যদি 12 টকাকৈ দিয়ে 42,500 টকাত কিমান দিব 5,100 টকা দিব মানে গোটেইখিনি আপুনি ড্ৰেগ কৰি দিছোঁ চবখিনি আপোনাৰ ধুনীয়াকৈ ওলাই গৈছে মেডিকেল এলাউঞ্চ অসুখ বিসুখৰ নামত আপোনাক কিবা এটা পাৰ্চেণ্ট দিয়ে তো D3 মানে হৈছে বেছিক পে চবকেইটা বেছিক পেৰ পৰা আপোনাৰ ওলাব ইনটু 9% দিব দিছে আমাক ডিভাইড বাই 100 মানে 100 টকা যদি 9 টকাকৈ হয় 42,500 কিমান হ'ব 3,825 টকা বাকীকেইটাত কিমান হ'ব এইটো ওলাব লাগে ড্ৰেগ কৰি দিব ডাবল ক্লিক কৰি দিলেও কৰ্নাৰত গৈ পিনে ডাবল ক্লিক কৰি দিলে আপোনাৰ আহি যায় HR হৈছে হোম ৰেণ্ট এলাউঞ্চ চেম হয় ইকুৱেল টু ব্ৰেকেট বেছিক পে ইনটু 6% দিব দিছে আমাক 6 ডিভাইড বাই 100 100 টকাত 6 টকাকৈ হ'লে 42,500 টকা কিমান পাব 2,550 টকা এইটো হয় হোম ৰেণ্ট ঘৰ ভাড়াৰ নামত পালে এতিয়া আমি অভাৰঅল যিটো আমাৰ চেলাৰী হয়
উইথ এলাউন্স আমি এলাউন্সবিলাক ইনক্লুড কৰি পিনে আমি যিটো একজেক্ট যিটো আমি চেলাৰী পাওঁ সেই চেলাৰীটো হৈছে গ্ৰছ চেলাৰী তেতিয়া গ্ৰছ চেলাৰীটো ফৰ্মুলা আমি কি কোনটো ফৰ্মুলা ইউজ কৰিম এটা আমি এডিশ্যনৰ ফৰ্মুলাটো ইউজ কৰিম এডিশ্যনৰ ফৰ্মুলাটো হৈছে যেনে ইকুৱেল টু চাম আমি এডিশ্যনৰ ফৰ্মুলাবিলাক মই আগত ভিডিঅ'ত দিয়া আছে আপোনাৰ চাই ল'ব ইকুৱেল টু চাম ব্ৰেকেট ষ্টাৰ্ট কৰিব মই ফাৰ্ষ্ট বেছিক পে আছে তো বেছিক পে ক্লিক কৰিম ইজ টু লাষ্ট আমি এইচ আৰ লৈকে মানে হোম ৰেট এলাউন্সলৈকে আমি সিলেক্ট কৰিম ব্ৰেকেট ক্লোজ কৰি এণ্টাৰ প্ৰেছ কৰিম মানে মই বেছিক পেটো এইচ আৰ মানে লাষ্ট এলাউন্সলৈকে এড কৰি এণ্টাৰ প্ৰেছ কৰিছোঁ 57,375 উইথ এলাউন্স মানে এলাউন্সবিলাক মই ইনক্লুডিং কৰি পিনে 57,375 টকা মোৰ কি হ'ল মাহত চেলাৰী হ'ল বাকী কেইজনৰ সেনেকৈ আহি গৈছে অট'মেটিকেলি আপুনি ড্ৰেগ কৰি দিব অট'মেটিকেলি আহিব বা তলৰখিনিত মই কৰি থাকিব লগা দৰকাৰ নাই কাৰণ চবখিনি বস্তু একেই হয় যিহেতু 6% হিচাপতে দিছে সেইকাৰণে আমাৰ গোটেইখিনি একেই হৈ গৈছে এটা টেক্সটো হৈছে আপোনাৰ যিটো আপোনাৰ গভৰ্ণমেণ্টৰ আমি কিবা টেক্স দিব লাগে আমাৰ যিটো চেলাৰী হয় চেলাৰীৰ ওপৰত তো সেই টেক্সটো আমি কেনেকৈ ইনক্লুড কৰিম কেনেকৈ দিম সেই বস্তুটো মই আপোনাক দেখাম পি এফ মানে যে প্ৰভিডেণ্ট ফাণ্ড যিটো আপোনাৰ ৰিটায়াৰ হোৱাৰ পিছত যে এটা পইচা পায় সেইটো আপোনাৰ মাহৰ চেলাৰীৰ পৰা কাটি থাকে কিবা এটা পাৰ্চেণ্ট কৰি তো আমি এতিয়া 3% লগাইছোঁ আৰু টেক্স আৰু পি এফটো কাটি যিটো আপুনি বৰ্তমান পাই থাকিব সেইটো হৈছে আপোনাৰ নেট চেলাৰী বৰ্তমান আপুনি যিমান পাই আছে সেইটো আপোনাৰ কি হ'ব নেট চেলাৰী হ'ব খুব ইম্পৰ্টেণ্ট বস্তু হয় এইখন আপোনাৰ চবৰে দৰকাৰ হয় তো এইটো টেক্সৰ ফৰ্মুলাটো ডিভিজনৰ ফৰ্মুলাটো একেই আছিলে প্ৰায় তো মই টেক্সৰ ফৰ্মুলাটো দেখাইছোঁ ইকুৱেল টু ইফ ব্ৰেকেট I3 মানে হৈছে আপোনাৰ গ্ৰছ চেলাৰী গেট আই ডি ইকুৱেল মই 60,000 ধৰিছোঁ কমা ইনভাৰ্ট কমা ষ্টাৰ্ট কৰিব 1,000 মানে যিবিলাকৰ চেলাৰী এবভ 60,000 হয় মানে 60,000 যিবিলাকৰ ওপৰত চেলাৰী হয় তেওঁলোকৰ টেক্স কিমান কাটিব পাৰ মান্থত 1,000 কাটিব ঠিক আছে পাইছা বুজি তো এই ষ্টেপটো বাকী দুটা ষ্টেপতো কৰিম যেনেকৈ আমাৰ মাৰ্কশ্বিটতো কৰিছোঁ ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড তো ইয়াতো আমি তিনিটা ষ্টেপ কৰিম টোটেল তো ইফ ব্ৰেকেট ষ্টাৰ্ট কৰিছোঁ I3 মানে হৈছে আপোনাৰ গ্ৰছ চেলাৰী গেট আই ডেন ইকুৱেল মই ইয়াতে ধৰিলোঁ 40,000 কমা ইনভাৰ্ট কমা ষ্টাৰ্ট কৰিছোঁ 500 ইনভাৰ্ট কমা ক্লজ মানে যিবিলাকৰ চেলাৰী 60,000ৰ ওপৰত হয় তেওঁলোকক 1,000 কাটিব যিবিলাকৰ চেলাৰী 60,000ৰ তলত 40,000ৰ ওপৰত তেওঁলোকক 500 কাটিব এতিয়া ইফ ব্ৰেকেট ষ্টাৰ্ট I3 মানে হৈছে গ্ৰছ চেলাৰী গেট আই ডেন ইকুৱেল 20,000 ধৰিছোঁ লাষ্ট মই লোৱেষ্ট চেলাৰী 20,000 ধৰিছোঁ কমা ইনভাৰ্ট কমা ষ্টাৰ্ট কৰিছোঁ 250 ইনভাৰ্ট কমা ক্লজ ব্ৰেকেটছ তিনিটাৰ ব্ৰেকেট আমি ক্লজ কৰিব এটা চাব যিবিলাকৰ চেলাৰী 60,000ৰ ওপৰত হয় তেওঁলোকক 1,000 কাটিব যিবিলাকৰ চেলাৰী 60,000ৰ তলত 40,000ৰ ওপৰত তেওঁলোকক 500 কাটিব আৰু যিবিলাকৰ চেলাৰী 40,000ৰ তলত আৰু 20,000ৰ ওপৰত তেওঁলোকক 250 কাটিব আৰু যিবিলাকৰ বিল' 20,000 চেলাৰী থাকিব তেওঁলোকৰ টেক্স নাকাটে তো এইটোৱে হয় এইটো আমাৰ চৰকাৰ এইটো আমাৰ যিটো একজেক্ট যিটো ফৰ্মুলা এইটো আপোনাক মই দেখাইছোঁ আপোনাক ধুনীয়াকৈ লিখি ৰাখিব তো ইয়াৰ এই এমপ্লয়জনৰ আমাৰ কিমান কাটিছে টেক্সটো 500 বিকজ অফ এই এমপ্লয়জনৰ চেলাৰীটো 60,000ৰ ডাউনত আছে এণ্ড 40,000ৰ আপত আছে মানে 60,000ৰ তলত আছে কাৰণে 500 আহিছে আৰু 40,000ৰ ওপৰত আছে কাৰণে 500 আহিছে যদি আপোনাৰ 40,000ৰ তলত আহিলে তেতিয়া 250 থাকিলে বাকী মোৰ তলৰ কেইজনৰ চাব তলৰ দুইজন যে আছে তলত 39,015 34,560 ইহঁতৰ কি হ'ব 250কে আহিব কাৰণ এওঁলোকৰ চেলাৰী 20,000ৰ ওপৰত আছে কিন্তু 40,000ৰ তলত আছে সেইকাৰণে আপোনাৰ 250 আহিব তো খুব ইম্পৰ্টেণ্ট এণ্ড খুব ইণ্টাৰেষ্টিং চিট হয় এইখন আপোনাক প্লিজ শ্বেয়াৰ কৰিব দেই বস্তুবিলাক চাব এক্সেলটো ইমান দৰকাৰী উঠাব আপোনাৰ ভিডিঅ'বিলাক চোৱা নাই নাজানো আৰু কিয় মই যিখিনি পাৰোঁ আপোনাক সহজকৈ বুজাইছোৱে বাৰু কিবা আপোনালোকে কিবা ভালে পোৱা নাই নে কিয়ে নাজানো বাৰু কষ্টটো কৰিছোঁ বাৰু কিবা এটাতো আপোনালোকক শিকাবৰ কাৰণে কষ্ট কৰিছোঁ অকণমান চালে ভাল লাগে আৰু বস্তুখিনি বা শ্বেয়াৰ কৰিলে আজিকালি মানুহবিলাকে শ্বৰ্টছবিলাকে খুব বেছিকৈ চাই থাকে আৰু এইবিলাক ভিডিঅ' শ্বৰ্টছ চাওঁ মই মানা কৰা নাই চাবৰ কাৰণে কিন্তু কিছুমান বস্তু চাব লাগে আৰু তেতিয়া ভাল লাগে আৰু কিবা বস্তু বনাই পিনি যিয়ে নহওক বাৰু এইটো এতিয়া এইটো হৈ গ'ল এতিয়া আমাৰ আহিছে এইটো পি এফ হৈছে প্ৰভিডেণ্ট ফাণ্ড তো পি এফটো আপোনাৰ এইখিনি মই দেখালোঁ এতিয়া পি এফটো মই গম পালোঁ এইটো 3% ধৰিব দিছোঁ মই 3% পি এফত ধৰি দিলোঁ গ্ৰছ চেলাৰীৰ ওপৰত যিটো গ্ৰছ চেলাৰী তাৰ ওপৰত আপুনি 3% ধৰিব বাকীখিনি আপোনালোকক এনেকৈ ধুনীয়াকৈ দেখাই দিব
এটা আপোনাৰ নেট চেলাৰীটো ওলাব তো প্ৰত্যেকটা যিটো আমাৰ গ্ৰছ চেলাৰী তাৰ ওপৰত 3% লাগিছে মানে চবৰে এইখিনি আপোনাৰ কাটা গৈছে এটা আমি নেট চেলাৰীটো হৈছে যে আমি যিখিনি আমি ডিডাক্ট কৰি মানে আপোনাৰ ধৰক টেক্স আৰু পি এফটো আমি এতিয়া মাইনাছ কৰিব লাগিব ন তো টেক্সটো হ'ব গভৰ্ণমেণ্ট আৰু পি এফটো আপোনাৰ ৰিটায়াৰ হোৱাৰ পিছত পাব তো সেইকাৰণে আমি কি কৰিছোঁ গ্ৰছ চেলাৰীৰ পৰা টেক্স আৰু পি এফটো মাইনাছ কৰি দিছোঁ মাইনাছ কৰি দিয়াৰ পিছত আমি যিটো আমাৰ চেলাৰী ৰৈছে আমি যিটো পাওঁ সেইটো হৈছে আপোনাৰ নেট চেলাৰী যিটো আমি বৰ্তমান ড্ৰ কৰি আছোঁ উইড্ৰ কৰিছোঁ সেইটো হৈছে আপোনাৰ নেট চেলাৰী তো বৰ্তমান মই পাই আছোঁ যে 55,153 আৰু চবৰে চেলাৰী যেনে আহি গৈছে উইথ এলাউন্স আপুনি লগ কৰি পিনে তো মই টেক্স আৰু পি এফটো মাইনাছ কৰি টেক্সটো গভৰ্ণমেণ্টে পাব আৰু পি এফটো ময়ে পাম কিন্তু এইটো ৰিটায়াৰ হোৱাৰ পিছত পাম তো এইখিনি আছিলে আজি ধুনীয়া এখন এমপ্লয় চেলাইছে আপোনালোকক দেখালোঁ যিটো আপোনাৰ খুবেই গুৰুত্বপূৰ্ণ খুবেই দৰকাৰী হয় তো আপুনি ধুনীয়াকৈ চাব শ্বেয়াৰ কৰিব তো সেইখন খুব গুৰুত্বপূৰ্ণ চিট হয় আপোনাৰ খুব কামত আহিব তো আপোনালোকে চাব ধুনীয়াকৈ ডিফাৰেণ্ট আপোনাৰ এমপ্লয় ডিফাৰেণ্ট আপোনাৰ ডেৰিকেশ্যন আমি ৰেংক বুলি যে ডেৰিকেশ্যনো দিব পাৰিব আপোনালোকে আৰু বেছিক টিয়ে মানে টিভেৰি এলাউন্স দিয়ে ডেইলি এলাউন্স সেইখিনি কৈয়ে দিছোঁ আপোনাক চবৰে এলাউন্সবিলাক আপোনাক এনেকৈ ধৰি দিব যিখিনি হয় আপোনালোকে এনেকৈ ধুনীয়াকৈ বনাই দিব এমপ্লয় চেলাৰী চিট বা আপুনি মান্থলি বাজেট বুলি দিব পাৰে বা আপুনি চেলাৰী শ্লিপ বুলি দিব পাৰে তো যি দিয়ে আপুনি এইটো দিব পাৰিব কিন্তু এইটো সব এমপ্লয় ৰিলেটেড বস্তু হয় আপোনাৰ এটা অফিচত বা আপোনাৰ এটা দৰকাৰী কামত এইখিনি গোটেইখিনি আপোনাৰ দৰকাৰ হ'ব এইখিনি আছিলে আজিৰ টপিকটো খুব ইম্পৰ্টেণ্ট হয় আপোনালোকে চাই ল'ব ধুনীয়াকৈ যদি কিবা বুজি নাপায় আপোনালোকে মোক কমেণ্ট কৰি সুধিব পাৰে ফৰ্মুলাবিলাক আপোনালোকে ধুনীয়াকৈ লিখি ল'ব ফৰ্মুলাবিলাক আপুনি ক্লিক কৰি ফৰ্মুলা বাৰত আপোনাৰ ফৰ্মুলাবোৰ শ্ব' কৰিব তাত আপোনাৰ ভিডিঅ'টো পোষ্ট কৰি পিনে আপোনাৰ আপোনাৰ ফৰ্মুলাবিলাক লিখি ল'ব পাৰিব ধুনীয়াকৈ তো এইটো গোটেইখিনি আপোনালোকে চাব কালাৰ চালাৰখিনি মই বাকী বাৰু সেইখিনি আপোনালোকক দি দিম কি হয় কি নহয়